আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি বহুত দিনৰ মূৰত ভিডিঅ'টো মই ষ্টাৰ্ট কৰিছোঁ আৰু এইকেইদিনতো পূৰা বৰষুণ দিয়ে আছে দিয়ে আছে ঘৰৰ বাহিৰ হ'বই পৰা নাই অকল শুই থকা বাহিৰত একো কাম বন কৰিবলৈ বন নোযোৱা হৈ গৈছে কিয়নো ভিডিঅ' দিম আপোনালোকক তাকে ভাবি নাপাওঁ আৰু এতিয়াতো বিহু পালেহিয়ে মাজত মাত্ৰ কেইটামান দিনহে আছে চ' ভাবিলোঁ বিহুৰ পিঠা পনা কেইটামানেই বনাওঁ আৰু আমাৰ তেনেকৈ ওচৰত ঢেঁকীশাল নাই পিঠা খুন্দিবলৈ মানে অসুবিধা হৈছে সেইকাৰণে এতিয়া ঘৰত যি যি বস্তু আছে সেইখিনি আৰু মই বনাম জোন পিঠা বা নাৰিকলৰ পিঠা আৰু নিমকি এইখিনি মই চাহ খোৱা কাপেৰে দুকাপ ময়দা লৈ লৈছোঁ আৰু এতিয়া অকণমান নিমখ দি দিছোঁ আৰু এতিয়া মই নিমখখিনি ময়দাৰ লগত ভালকৈ এনেকৈ সানি ল'ম তাৰপাছতে দুচামুচমান আপোনালোকে ৰিফাইন অইল দি দিব ৰিফাইন অইলখিনিও ময়দাখিনিৰ লগত ভালকৈ সানি ল'ব এনেকৈ সানি লোৱাৰ পাছতে আপোনালোকে এটা মুঠি বান্ধি চাব এনেধৰণৰ মুঠিটো হ'ব লাগিব তেতিয়া আপোনালোকৰ পিঠাটো মচমচীয়া হ'ব আৰু এতিয়া পানী অলপ অলপকৈ দি মই ভালকৈ এইখিনি সানি লৈ এটা দৌ বনাই ল'ম আপোনালোকে পানীখিনি একেবাৰে ঢালি নিদিব অলপ অলপকৈ দি দিব আৰু এনেকৈ দৌটো বনাই ল'লোঁ আপোনালোকে ৰুটি যেনেকৈ বনায় তেনেকৈ দৌটো বনাই ল'ব আৰু এতিয়া মই বিছ মিনিটৰ কাৰণে ঢাকি ৰাখিম নিমকি বনাবৰ কাৰণেও মই ছেম তেনেকৈ এটা দৌ বনাই ল'লোঁ ইয়াত অলপমান তিল দি দিছোঁ আৰু এতিয়া মই এটা লাড়ু কৰি ল'লোঁ এতিয়া মই এখন বেলি লওঁ আৰু নিমকি চেপত আপোনালোকে কাটিং কৰিব এয়া এতিয়া মই নিমকি চেপত কাটি ল'লোঁ এনেকৈ এতিয়া মই গৰম তেলত এইখিনি এতিয়া ফ্ৰাই কৰি দিম নিমকি বনাবলৈ একেবাৰে সহজ আপোনালোকে আটাটো যেনেকৈ মুঠে তেনেকৈ মুঠি ল'ব আৰু এয়া চাওক নিমকি কালাৰটো খুব ধুনীয়া আহিছে আপোনালোকে এনেকুৱা কালাৰ এটা অহালৈকে ফ্ৰাই কৰি থাকিব নিমকিখিনি বনোৱা হৈ গৈছে এতিয়া মই নিমকিখিনি নমাই লওঁ আৰু এইফালে জোন পিঠা বনাবৰ কাৰণে প্ৰথমতে এইফালে নাৰিকল এইখিনি মই মিক্সিত পিচি ললোঁ এনেকৈ আৰু এতিয়া গৰম কেৰাহী এখনত এইখিনি ফ্ৰাই কৰি ল'ম অলপ যাতে কেঁচা সোৱাদটো অলপ আঁতৰি যায় এনেকৈ অলপ সময় মই নাৰিকলখিনি ভাজি ল'ম তাৰপাছতে ইয়াত মই চেনি একাপ দি দিছোঁ চাহ খোৱাৰ কাপেৰে এতিয়া নাৰিকলখিনি আৰু চেনিখিনি ভালকৈ মিহলাই ভাজি ল'ব আপোনালোকে আৰু এইফালে এতিয়া চেনি আৰু নাৰিকলখিনি ভালকৈ মিহলাই ভজা হৈ গৈছে এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু বিছ মিনিটৰ কাৰণে ঢাকি ৰখা দৌটো এনেকৈ লাৰু কৰি মই এটা ৰুটি চেপত বনাই ল'লোঁ এতিয়া মই চাৰিওফালে পানী লগাই দিছোঁ এতিয়া মই নাৰিকলখিনি ইয়াত দি দিছোঁ ভিতৰত এতিয়া এনেকৈ এটা চেপ বনাই ল'ব আপোনালোকে আৰু এতিয়া মই কাটা চামুচেৰে এনেকৈ এটা ডিজাইন দি দিছোঁ আপোনালোকে নিজৰ ইচ্ছাৰে ডিজাইন এটা দিব পাৰিব আৰু এতিয়া মই ৰৈ যোৱা তেলখিনিতে পিঠাটো ফ্ৰাই কৰি ল'ম আৰু এইফালে আমাৰ নিমকি আৰু জোনপিঠা ৰেডি হৈ গ'ল আজিৰ আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালেহে জনাবলৈ নাপাহৰিব যদি চাই ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ কামেণ্ট আৰু যিসকলে মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব